টেটৰ শিক্ষক নিযুক্তিৰ লগত জড়িত এটা ভাল খবৰ শ্বেয়াৰ কৰিবলৈ লৈছোঁ। আপোনালোকে ইতিমধ্যে অৱগত যে ছিক্স শ্বিডুল এৰিয়া অন্তৰ্গত জিলাসমূহৰ বাবে যি টেট, সেই টেট 30 এপ্ৰিল অনুষ্ঠিত হ'ব। এই টেটৰ অনলাইন আবেদন প্ৰক্ৰিয়া 5 মাৰ্চৰ পৰা আৰম্ভ হ'ব আৰু এই অনলাইন আবেদনৰ মাজতে টেটৰ যি চিলেবাছ, সেই চিলেবাছসমূহ প্ৰকাশ পাইছে আপোনালোকৰ অফিচিয়েল ৱেবছাইট ssa.assam.gov.in ভিজিট কৰি পেলাই সেই যিসমূহ চিলেবাছ চিলেবাছসমূহ চাব পাৰিব। আপোনালোকে স্ক্ৰীণত দেখিছেই ৱেবছাইটত টেট 6 শ্বেডুল ডিষ্ট্ৰিক্ট তাৰ চিলেবাছ উপলব্ধ হৈছে। এই ৱেবছাইটটো ভিজিট কৰিলে আপোনালোকে দেখিছে অল্টি ইংলিছ, LP, অল্টি ইংলিছ, UP, বাংলা, বড়ো, চাইল্ড ডেভেলপমেণ্ট, পেডাগজি, এনভাইৰমেণ্ট ষ্টাডি, হিন্দী, কাৰ্বি, লেংগুৱেজ টু ইংলিছ লেংগুৱেজ, মেথমেটিক্স, চায়েন্স, ছ'চিয়েল চায়েন্স, বিভিন্ন PDFসমূহ চাব পাৰিব। আপোনালোকৰ যিকোনো এটা PDF মই অপেন কৰি দেখাইছোঁ। এইখন আপাৰ প্ৰাইমেৰীৰ বাবে চায়েন্স পোষ্টৰ ক্ষেত্ৰত চায়েন্সৰ চিলেবাছ দেখিছে, ফিজিক্সৰ, কাইনেমেটিক্সৰ, মোশ্যন ইন এ ষ্ট্ৰেট লাইন, লৰ্ডছ অফ মোশ্যন, হিট এণ্ড টেম্পাৰেচাৰ, লাইট, ছাউণ্ড, ইলেক্ট্ৰিচিটি, কেমিষ্ট্ৰি ক্ষেত্ৰত মেটেল, নন মেটেল, ফিজিকেল এণ্ড কেমিকেল চায়েন্স, এচিড বেছ, ফাইবাৰ এণ্ড ফেব্ৰিক, কেমিকেল ইফেক্টছ, পলিউশ্যন, বায়'লজি ক্ষেত্ৰত চেলছ, ট্ৰেন্সপৰ্ট ইন এনিমেল, প্লেন ৱৰ্ড, ৰিপ্ৰডাকশ্যন ইন প্লেন, নিউট্ৰিশ্যন ইন প্লেন ইত্যাদিসমূহ আছে। আপোনালোকে অফিচিয়েল ৱেবছাইটত গৈ সেই চিলেবাছসমূহ চাব পাৰিব। আপোনালোকক শিক্ষক নিযুক্তিৰ লগত জড়িত এই গুৰুত্বপূৰ্ণ খবৰটো শ্বেয়াৰ কৰিলোঁ। ধন্যবাদ।